নিজৰ সন্তানক বচাবলৈ কিয় মহিলাগৰাকীয়ে ধ্বংস কৰিলে মুফতি চাহাবৰ জীৱন? অৱশেষত ওলাই পৰিল মুফতি মকিবুৰ ৰহমান আজহাৰীৰ অশ্লীল কল ৰেকৰ্ডিঙৰ আচল সত্যতা। আচল সত্যতা শুনিলে আপোনাৰ গাৰ নোম সিঁয়ৰি উঠিব। এজন মানুহে আন এজন মানুহক ধ্বংস কৰিবলৈ কি পৰ্যায়ত নামি যাব পাৰে, এই ভিডিঅ' শুনিলে আপুনি আচৰিত হৈ পৰিব। মৌলানা মুফতিসকলৰ চৰিত্ৰক লৈ সামাজিক মাধ্যমত প্ৰশ্ন উত্থাপন কৰা সকলে আজি কি উত্তৰ দিব? আজিৰ এই ভিডিঅ'টো সকলোৱে যাতে শ্বেয়াৰ কৰে। এগৰাকী মহিলাই নিজৰ দুটি সন্তানক বচাবলৈ কিদৰে কেমেৰাৰ সন্মুখত মিছা কথা কৈছিল নিজৰ কাণেৰে এবাৰ শুনক। আমি কৈছো ওরা আমাক কয় আইলো আহুন ওরা কার হাতে বোন কি করছে আমি তো না জানি না বানেসা আর ওই যে আমার হাজবেন্ডা আর ওই যে আমার শ্বশুরি আমি আসিনি তো নগর বাদ থেকে কয়েছে। নিউজ ডেস্ক রিপোর্ট, যমুনা আইনী।